বান্ধৱীসকল আজি পুনৰ যোগ ব্যায়ামৰ ভিডিঅ' এটা লৈ আপোনালোকৰ আগত উপস্থিত হৈছোহি। ইতিমধ্যে যোগ ব্যায়ামৰ দুটা খণ্ড হৈ গৈছে। আজি তৃতীয় খণ্ড 7, 8 আৰু 9 অভ্যাস কৰিম। আৰু সকলো দৰ্শকলৈ মোৰ অনুৰোধ, হৰি ওম যোগ চেনেলটো আপোনালোকে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰি দিব। তেতিয়া মোৰ ভিডিঅ'সমূহ আপোনালোকে পোনপটীয়াকৈ পাই থাকিব। ঠিক আছে ছাত্ৰ ছাত্ৰীসকল, সকলোৱে আৰম্ভ কৰা যোগ ব্যায়াম প্ৰকাৰ 7। 1, 2 বাওঁ হাত বাওঁ পিনে, বাওঁ হাতৰ আঙুলি চাবা। 3 সোঁহাত সোঁ পিনে, সোঁহাতৰ আঙুলি চাবা। 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18। যোগ ব্যায়াম প্ৰকাৰ 7 হৈছে। এতিয়া যোগ ব্যায়াম আমি প্ৰকাৰ 8 কৰিবলৈ আগবাঢ়িছোঁ। সকলোৱে কৰিবা। 1, 2 হাত কঁকালত, আগফালে হালি যাবা। 2, চিধা হ'বা। 3, 4, 5, বাওঁফালে হালিবা। 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18। এইটো যোগ ব্যায়াম প্ৰকাৰ 8। এতিয়া যোগ ব্যায়াম প্ৰকাৰ 9 কৰিম। 9 ডিঙি, 2 হাত কঁকালত, 1 ডিঙি আগফালে, 2 ডিঙি চিধা, 3 ডিঙি পিছফালে, 4 ডিঙি চিধা, 5 বাওঁ পিনে, 6 ডিঙি চিধা, 7 সোঁফালে, 8 ডিঙি চিধা, 9 হাত নামিব, 10, 11 2 হাত কঁকালত, 12 আগফালে হেলা ডিঙি, 13 চিধা, 14 15 ডিঙি পোন, 16 বাওঁফালে, 17 চিধা, 18 সোঁফালে, 19 ডিঙি চিধা, 20 2 হাত নামিব। এইকেইটা হৈছে যোগ ব্যায়াম প্ৰকাৰ 7, 8 আৰু 9। গতিকে ভিডিঅ'টো ভাল লাগিলে সকলোৱে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিবলৈ পুনৰ অনুৰোধ জনাই সামৰণি মাৰিছোঁ। ধন্যবাদ।